Namaskar, my dear student of class 6. Today we are going to discuss a lesson, The Pride of Kusiko. So this is the lesson of 12, lesson 12, The Pride of Kusiko. Please open your books, page number 40. মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ ইংৰাজী বিষয়ৰ লেচন নম্বৰ 12 তাৰ এটা পাঠ আমি আলোচনা কৰিবলৈ লৈছোঁ, দ্য প্ৰাইড অফ কৌশিক। ইয়াত প্ৰাইড শব্দটোৰ অৰ্থটোৱে গৌৰৱ বুজাইছে আৰু কৌশিক হৈছে এজন ঋষিৰ নাম বা এজন মুনিৰ নাম। তোমালোকে জানাই অতীত কালত ঋষিমুনিসকলেই সমাজৰ এক শ্ৰেণীৰ বিশেষ ব্যক্তিৰ স্থান দখল কৰিছিল। গতিকে ইয়াত তেনেকুৱা এগৰাকী ঋষি, দ্য প্ৰাইড অফ কৌশিক, অৰ্থাৎ কৌশিক ঋষিৰ যিটো গৌৰৱ, সেই গৌৰৱৰ বিষয়ে আলোচনা কৰা হৈছে। আহা আমি পাঠটো আৰম্ভ কৰোঁ। Once there was a sage, Kusiko by name. He would sit under a tree and meditate on God. He did this for a number of years. Once, এসময়ত, there was a sage, এগৰাকী ঋষি আছিলে, কৌশিক by name, যাৰ নাম আছিলে কৌশিক। He would sit under a tree, সি এডাল গছৰ তলত বহিছিলে, and meditate, আৰু ধ্যান কৰিছিলে। meditate মানে ধ্যান কৰা, on God, ভগৱানক ধ্যান কৰিছিলে। He did this for a number of years, কেইবা বছৰো ধৰি তেওঁ এনেকৈ এই কাৰ্য কৰি আছিলে। One morning as he was sitting under the tree, he felt something fall on his head. It was the dropping of a bird. He looked up. A bird was sitting on a branch right above his head. He was angry. He looked hard at the bird. The bird fell down dead. কি হ'ল? One morning, এদিনাখন ৰাতিপুৱা, as he was sitting under the tree, সি যেতিয়া গছডালৰ তলত বহি আছিলে, he felt, ফিলৰ past tense হৈছে felt, তেওঁ অনুভৱ কৰিছিলে, something fall on his head, something মানে কিবা এটা, something fall on his head, তেওঁৰ মূৰত কিবা এটা, মূৰৰ ওপৰত কিবা এটা পৰিছে। It was the dropping of a bird. এইটো অন্য একো নাছিলে, এইটো চৰাইৰ বিষ্টা আছিলে। গছৰ ওপৰত চৰাই আছিলে আৰু চৰাইটোৱে যেতিয়া তাৰ বিষ্টা ত্যাগ কৰিছিলে, সেইটোৱে আহি কৌশিকৰ মূৰৰ ওপৰত পৰিছিলে। He looked up, ওপৰলৈ সি চালে। A bird was sitting on a branch, এটা চৰাই গছৰ ডাল এটাত বহি আছিলে, right above his head, তেওঁৰ মূৰৰ ঠিক পোনে পোনে ওপৰত। He was angry, তাৰ বৰ খং উঠিছিলে। He looked hard at the bird, চৰাইটোৰ ফালে কঠোৰ দৃষ্টি নিক্ষেপ কৰিছিলে, হাৰ্ড মানে কঠোৰ। The bird fell down dead, আৰু তাৰপিছত চৰাইটো মৃত্যু হৈছিলে বা পৰি মৃত্যু হৈছিলে চৰাইটো। Kusiko was happy that he had become very powerful. Then he had a bat and went to a nearby village. He stopped in front of a house and said, Bhavati Fixam Dehi. He had to wait for a few minutes before the lady of the house came out with food in a dish. He was very angry and said, How dare you make a সন্ন্যাসী wait for such a long time? এবাৰ কি হ'ল? কৌশিক was happy. কৌশিক সুখী হ'ল, আনন্দিত হ'ল। কি সুখী হ'ল? চৰাইটো যেতিয়া তেওঁ চৰাইটোক কঠোৰভাৱে দৃষ্টি নিক্ষেপ কৰিলে আৰু চৰাইটো যেতিয়া পৰি মৰিলে বা মৃত্যুবৰণ কৰিলে, তাৰপিছত তেওঁৰ আনন্দ লাগিল। Then he had become very powerful, আৰু মনতে যেনেকুৱা ভাৱ হ'ল, তেওঁ এজন ভেৰি পাৱাৰফুল, অতি শক্তিশালী বা ক্ষমতাশালী ব্যক্তি যেন অনুভৱ হ'ল। Then he had a bath, তাৰপিছত সি স্নান কৰিলে, গা ধুলে, and went to a nearby village, আৰু কাষতে থকা গাঁও এখনলৈ গ'ল। He stopped in front of a house, এটা ঘৰৰ সন্মুখত তেওঁ ৰ'ল, and said, আৰু ক'লে, ভৱতী ভিক্ষম দেহি। এইটো এটা সংস্কৃত শব্দ। ভৱতী ভিক্ষম দেহিৰ অৰ্থটো হৈছে যে মই ভিক্ষা কৰিবলৈ আহিছোঁ, মোক ভিক্ষা দিয়া। তো যেতিয়া পুৰণি কালত ঋষিমুনিসকলে এই ধৰণে সাধাৰণ মানুহসকলৰ ঘৰলৈ গৈ তেওঁলোকক দান
বৰঙণি বা দান দক্ষিণা তেওঁলোকে গ্ৰহণ কৰিছিল আৰু সাধাৰণ মানুহসকলে এই দান দক্ষিণা আগবঢ়াইছিল আৰু এইদৰেই তেওঁলোকে পেট প্ৰৱৰ্তন কৰিছিল বা এইদৰেই তেওঁলোকে জীৱিকা নিৰ্বাহ কৰিছিল। হি হেড টু ৱেইট ফৰ এ ফিউ মিনিটছ, কিছু মুহূৰ্ত তেওঁ তাত অপেক্ষা কৰিলে। বিফৰ দ্য লেডি অফ দ্য হাউচ কেম আউট, ঘৰৰ ভিতৰৰ পৰা মহিলাগৰাকী ওলাই অহালৈ তেওঁ কিছু মুহূৰ্ত অপেক্ষা কৰিবলগীয়া হ'ল। উইথ ফুড ইন এ ডিছ, আৰু মহিলাগৰাকীয়ে এখন থালত কিছু আহাৰ লৈ তেওঁ ওলাই আহিল। হি ৱাজ ভেৰি এংগ্ৰি, তেতিয়া এই ঋষিগৰাকীৰ খুব খং উঠিল। এণ্ড ছেইড, আৰু ক'লে, হাউ ডেয়াৰ ইউ মেক এ সন্ন্যাসী ৱেইট ফৰ ছাচ এ লং টাইম, হাউ ডেয়াৰ ইউ, তোমাৰ কেনেদৰে ইমান সাহস হ'ল, ডেয়াৰ মানে সাহস, মেক এ সন্ন্যাসী ৱেইট, এগৰাকী সন্ন্যাসীক তুমি ৰখাই থ'বলৈ বা অপেক্ষা কৰি ৰাখিবলৈ, ফৰ ছাচ এ লং টাইম, ইমান বেছি সময়। তেওঁ এইধৰণে খং কৰি প্ৰশ্ন কৰিলে মহিলাগৰাকীক। আই এম ভেৰি চৰি ছাৰ, আই ৱাজ ছাৰ্ভিং মাই হাজবেণ্ড, ডেট ইজ হোৱাই দ্য ডিলে, শ্বি ছেইড হাম্বলি, ডু ইউ ন' হু আই এম গোয়িং টু কোৰ্চ ইউ, ডোণ্ট ফ্ৰাইটেন মি ছাৰ, আই এম নট দ্য বাৰ্ডছ ইউ কিল্ড দিছ মৰ্নিং, শ্বি ছেইড boldly. Kusiko was shocked. How could the woman know about the incident which happened that morning? এইখিনিলৈকে লৈছোঁ। আই এম ভেৰি চৰি ছাৰ, মহিলাগৰাকীয়ে ক'লে মোক ক্ষমা কৰিব, মোৰ ভুল হৈছে। আই এম ভেৰি চৰি, তেওঁ চৰি ক'লে। আই ৱাজ ছাৰ্ভিং মাই হাজবেণ্ড, সেই মুহূৰ্তত মই মোৰ স্বামীক শুশ্ৰূষা কৰি আছিলোঁ বা স্বামীক ছাৰ্ভিং, তেওঁক সেৱা কৰি আছিলোঁ। ডেট ইজ হোৱাই দ্য ডিলে, ডিলে মানে পলম হোৱা, আৰু সেইকাৰণেই পলম হৈছিল। শ্বি ছেইড হাম্বলি, হাম্বলি মানে নম্ৰভাৱে, বিনম্ৰভাৱে, আৰু তেখেতে এই কথাখিনি বিনম্ৰভাৱে প্ৰকাশ কৰিছিল। ডু ইউ ন' হু আই এম, তেতিয়া ঋষিগৰাকীয়ে প্ৰশ্ন কৰিছিল, তুমি জানানে মই কোন? ডু ইউ ন' হু আই এম, মই কোন তুমি জানানে? আই এম গোয়িং টু কাৰ্ছ ইউ, মই তোমাক অভিশাপ দিবলৈ গৈছোঁ। কাৰ্ছ মানে হৈছে অভিশাপ দিয়া, মই তোমাক অভিশাপ দিবলৈ গৈ আছোঁ। ডোণ্ট ফ্ৰাইটেন মি ছাৰ, মহিলাগৰাকীয়ে কৈছিল যে মোক আপুনি ভয় নোখোৱাব। ফ্ৰাইটেন মানে ভয় খোৱা। ডোণ্ট ফ্ৰাইটেন মি ছাৰ, মহাশয় আপুনি মোক ভয় নোখোৱাব। আই এম নট দ্য বাৰ্ড, মই সেই চৰাইটো নহয়। ইউ কিল্ড দিছ মৰ্নিং, যিটো আজি ৰাতিপুৱা আপুনি হত্যা কৰিছে, সেই চৰাইটো মই নহয়। শ্বি ছেইড বল্ডলি, বল্ডলি মানে সাহসেৰে, মহিলাগৰাকীয়ে কথাখিনি সাহসেৰে কৈছিল। কৌশিকো ৱাজ শ্বকড, কৌশিক আচৰিত হৈছিল। শ্বকড মানে আচৰিত হোৱা। হাউ কুড দ্য ওমেন ন', মহিলাগৰাকীয়ে কেনেকৈ জানিছিল এবাউট দ্য ইনচিডেণ্ট, সেই ঘটনাটোৰ বিষয়ে। ইনচিডেণ্ট মানে হৈছে ঘটনা। হুইচ হেপেণ্ড ডেট মৰ্নিং, যিটো ঘটনাৰ ৰাতিপুৱা সংঘটিত হৈছিল। হি আণ্ডাৰষ্টুড ডেট শ্বি ৱাজ গ্ৰেট, হি ছেইড আই এম ভেৰি চৰি লেডি, আই মেড এ মিষ্টেক, ইউ ন' ধৰ্ম এণ্ড ছাৰ্ভিং ইয়ৰ হাজবেণ্ড ইজ মোৰ ইম্পৰ্টেণ্ট দেন ছাৰ্ভিং এ গেষ্ট, প্লিজ টিচ মি ধৰ্ম। তেতিয়া ঋষিয়ে নিজৰ ভুল বুজি পাইছিল। হি আণ্ডাৰষ্টুড, আণ্ডাৰষ্টুড মানে বুজি পোৱা, আণ্ডাৰষ্টেণ্ডৰ পাষ্ট টেন্স হৈছে আণ্ডাৰষ্টুড, বুজি পাইছিল। ডেট যে শ্বি ৱাজ গ্ৰেট, তাই আচলতে মহান আছিল। গ্ৰেট মানে মহান। হি ছেইড, তেওঁ কৈছিল, আই এম ভেৰি চৰি, মোৰ ভুল হৈছে। লেডি মহিলাগৰাকীক কৈছিল, আই মেড এ মিষ্টেক, মই এটা ভুল কৰিলোঁ। মিষ্টেক মানে ভুল কৰা। ইউ ন' ধৰ্ম, তুমি ধৰ্মৰ বিষয়ে জানা। এণ্ড ছাৰ্ভিং ইয়ৰ হাজবেণ্ড ইজ মোৰ ইম্পৰ্টেণ্ট দেন ছাৰ্ভিং এ গেষ্ট, গেষ্ট মানে আলহী বা অতিথি। আলহী বা অতিথি এজনক সৎকাৰ কৰাতকৈ নিজৰ স্বামীক সেৱা কৰাটো বেছি গুৰুত্বপূৰ্ণ। প্লিজ টিচ মি ধৰ্ম, অনুগ্ৰহ কৰি মোকো আপুনি ধৰ্মৰ বিষয়ে শিকাই দিয়ক। ছাৰ, আই এম এন অৰ্ডিনাৰী হাউচ ৱাইফ, আই ডোণ্ট ন' ধৰ্ম ক্লিয়াৰলি, প্লিজ go to a man called Tormu, who lives in a village near Kashi. He will teach you Dharma, she said politely. তাৰপিছত কি হ'ল, ছাৰ মহাশয়, মহিলাগৰাকীয়ে ক'লে, আই এম এন অৰ্ডিনাৰী হাউচ ৱাইফ, মই এগৰাকী সাধাৰণ গৃহিণী। হাউচ ৱাইফ মানে হৈছে গৃহিণী। মই এগৰাকী সাধাৰণ গৃহিণী। আই ডু নট ন' ধৰ্ম ক্লিয়াৰলি, মই খুব স্পষ্টকৈ ধৰ্ম কি বস্তু নাজানো। প্লিজ, গতিকে অনুগ্ৰহ কৰি, গ' টু এ মেন,
এগৰাকী মানুহৰ ওচৰলৈ আপুনি যাওক যাৰ নাম হ'ল কল্ড ধৰ্ম ব্যাধ, যাক ধৰ্মব্যাধ বুলি কোৱা হয়, তেওঁৰ ওচৰলৈ আপুনি যাওক। হু লিভছ ইন এ ভিলেজ, যিয়ে এখন গাঁৱত বাস কৰে, নিয়াৰ কাশীৰ ওচৰত এখন গাঁৱত বাস কৰে। হি উইল টিচ ইউ ধৰ্ম, আৰু তেওঁৱে আপোনাক ধৰ্ম কি বস্তু শিকাই দিব। চি ছেইড পলাইটলি, তাই কথাখিনি খুব বিনম্ৰতাৰে কৈছিল। পলাইটলি মানে হৈছে নম্ৰভাৱে বা বিনম্ৰভাৱে কোৱা, আৰু আগতো আমি এটা পাইছোঁ হাম্বলি মানেও বিনম্ৰভাৱে প্ৰকাশ কৰা। উইদাউট ৱেইটিং ফৰ ফাৰ্ডাৰ ডিটেইলছ, আৰু বেছি সময় অপেক্ষা নকৰি, উইদাউট ৱেইটিং ফৰ ফাৰ্ডাৰ ডিটেইলছ, কৌশিক ৱেণ্ট এজ ফাষ্ট এজ হিজ লেগছ কুড কেৰি হিম ইন চাৰ্চ অফ দেট গ্ৰেট মেন। এট লাষ্ট হি ৰিচ দ্য ভিলেজ। He had the second shock of his life when he met the man Dharma Kalita was a butcher. He was selling meat. তাৰপিছত উইদাউট ৱেইটিং ফৰ ফাৰ্ডাৰ ডিটেইলছ, আৰু বেছি সময় তেওঁ অপেক্ষা নকৰি, ৱেইট মানে অপেক্ষা কৰা, ফাৰ্ডাৰ মানে পিছৰ, ডিটেইলছ মানে বিশেষকৈ বা বিতংকৈ, আৰু পিছৰ বিতং কোনো কথা তেওঁ অপেক্ষা নকৰি, কৌশিক গৈছিল, এজ ফাষ্ট এজ হিজ লেগছ কুড কেৰি, তেওঁৰ ভৰিখনে যিমান বেগেৰে কঢ়িয়াই নিব পাৰে সিমান বেগেৰে, ইন চাৰ্চ অফ দ্য গ্ৰেট মেন, এই মহান ব্যক্তিগৰাকীৰ বিচাৰি, চাৰ্চ অফ মানে অনুসন্ধানত তেওঁ গুচি গৈছিল। এট লাষ্ট অৱশেষত চি ৰিচড দ্য ভিলেজ, তেওঁ গৈ এখন গাঁও পালে। হি হেড দ্য ছেকেণ্ড শ্বক, আৰু গৈ তেওঁ দ্বিতীয়টো আচৰিত হ'বলগীয়াৰ পাল পৰিল। ছেকেণ্ড শ্বক অফ হিজ লাইফ, তেওঁৰ জীৱনত দ্বিতীয়টো আচৰিত হ'বলগীয়া হ'ল। ৱেন হি মেট দ্য মেন, যেতিয়া গৈ তেওঁ মানুহগৰাকীক লগ পালে। ধৰ্মব্যাধ ৱাজ এ বাচ্চাৰ, ধৰ্মব্যাধ আচলতে এজন কচাই আছিল। বাচ্চাৰ মানে কচাই মানে যি মাংস কাটি বিক্ৰী কৰে তাক কচাই বুলি কোৱা হয়। তেওঁ এজন কচাই আছিলে। হি ৱাজ চেলিং মিট, তেওঁ মাংস বিক্ৰী কৰি আছিলে। মিট মানে ছাগলীৰ মাংস, তেওঁ ছাগলীৰ মাংস বিক্ৰী কৰি আছিলে। এজ চুন ইজ হি চ কৌশিক, হি আস্কড, হেজ দ্য লেডি সেণ্ট ইউ হিয়াৰ? কৌশিক কুড নট বিলিভ হিজ আৰ্টছ। হি ফেইল এট ধৰ্ম ব্যাধ's feet and became his disciple. He spent a few years with Dharma Kalita and learned a lot of things about Dharma. As soon as he saw, ইয়াতে ইজ আছে যদিও আচলতে as soon as হ'ব, এইটো ইজ নহয়, ইয়াত প্ৰিণ্ট ভুলকৈ হৈছে। as soon as he saw কৌশিকক দেখাৰ লগে লগে, হি আস্কড, তেওঁ সুধিলে, তেওঁ মানে কোনে, যিগৰাকী কচাই বুলি কোৱা হৈছে ধৰ্মব্যাধ, তেওঁ সুধিলে, হেজ দ্য লেডি চেণ্ট ইউ হিয়াৰ? মহিলাগৰাকী আপোনাক ইয়ালৈ পঠাইছে নহয় জানো? কৌশিক কুড নট বিলিভ হিজ ইয়েৰ্ছ, কৌশিকে যেন কাণখনকে বিশ্বাস কৰিব নোৱাৰিব এনেকুৱা লাগিল। কিয় তেনেকুৱা লাগিল? যে সেই সময়ত আচলতে আজিৰ দৰে ফোনৰ ব্যৱস্থা নাছিল, বা মোবাইল ফোনৰ ব্যৱস্থা নাছিল, যে কোনোবা এটা যোৱাৰ আগতে খবৰটো দি দিব, তেনেকুৱা ব্যৱস্থা নাছিল। গতিকে সেই সময়ত যোগাযোগৰ মাধ্যম আছিল এজন মানুহ বা ব্যক্তি এঠাইৰ পৰা আন ঠাইলৈ গৈ খবৰ দিয়াটো আছিল সেই সময়ত যোগাযোগৰ মাধ্যম। গতিকে এইটো এটা খুব আচৰিত হ'বলগীয়া কথা আছিল যে কেনেকৈনো মানুহজনে গম পাইছিল। হি ফেইল এট ধৰ্মব্যাধ's feet, লগে লগে তেওঁ ধৰ্মব্যাধৰ ভৰিত পৰিল। এণ্ড বিকেম হিজ ডিচিপল, আৰু তেওঁৰ শিষ্য হৈ পৰিল। ডিচিপল মানে শিষ্য। হি স্পেণ্ট এ ফিউ ইয়াৰ্ছ উইথ ধৰ্মব্যাধ, আৰু ধৰ্মব্যাধৰ লগত তেওঁ কেইটামান বছৰ কটাইছিল। ফিউ ইয়াৰ্ছ, কেইবছৰমান কটাইছিল। এণ্ড লাৰ্ণড এ লট অফ থিংছ এবাউট ধৰ্ম, আৰু ধৰ্মৰ বিষয়ে বহুতো কথা তেওঁ শিকিছিল বা বহুতো জ্ঞান লাভ কৰিছিল। এইখিনি আছিল এই গল্পটোৰ যিটো অসমীয়া ভাঙনি, এইখিনি কৰি তোমালোকক দিলোঁ। ইয়াৰ পিছত আমি প্ৰশ্নৰ উত্তৰখিনি আলোচনা কৰি দি আছোঁ। পেজ নম্বৰ 41ত থকা যি তোমালোকৰ কম্প্ৰিহেনশ্যন কুৱেশ্যন, সেই কম্প্ৰিহেনশ্যন কুৱেশ্যনৰ আজি আমি প্ৰথমে এইকেইটা আলোচনা কৰিবলৈ লৈছোঁ, আৰু তাৰপিছত আমি তাৰ কুৱেশ্যন নম্বৰ 2 আলোচনা কৰিম। কম্প্ৰিহেনশ্যন কুৱেশ্যনত প্ৰথমটো প্ৰশ্ন আছে, হু ৱাজ কৌশিকা? কৌশিক কোন আছিল? উত্তৰটো আমি লিখিছোঁ, কৌশিক ৱাজ এ চেজ, কৌশিক এগৰাকী ঋষি আছিল। কুৱেশ্যন নম্বৰ 2, হোৱাট মেড হিম এংগ্ৰি ওৱান মৰ্ণিং?
এদিনাখন ৰাতিপুৱা তেওঁক কিহে খং উঠাইছিল বা কিহৰ বাবে তেওঁৰ খং উঠিছিল? এনচাৰ লিখিছোঁ, ওৱান মৰ্ণিং ৱেন হি ৱাজ ছিটিং আণ্ডাৰ এ ট্ৰী, এদিনাখন ৰাতিপুৱা যেতিয়া গছডালৰ তলত তেওঁ বহি আছিল, ছামথিং ফেল অন হিজ হেড, কিবা এটা তেওঁৰ মূৰৰ ওপৰত পৰিছিল, পৰা যেন অনুভৱ হৈছিল। ইট ৱাজ দ্য ড্ৰপিংছ অফ এ বাৰ্ড, এইটো আচলতে চৰাইৰ বিষ্ঠা আছিল, আৰু দিছ মেড হিম এংগ্ৰি, ইয়াৰ বাবেই তেওঁৰ খং উঠিছিল। কুৱেশ্যন নম্বৰ 3, হি ফেল্ট গ্ৰেট, হোৱাট মেড হিম ফিল ছ', তেওঁ নিজকে ডাঙৰ যেন অনুভৱ কৰিছিল, আৰু কিহে তেওঁক এনেদৰে ডাঙৰ অনুভৱ কৰাইছিল? উত্তৰ, কৌশিক ৱাজ ভেৰি এংগ্ৰি এট দ্য বাৰ্ড, চৰাইটোৰ ওপৰত তাৰ বহুত খং উঠিছিল। ছ' ৱেন হি লুকড হাৰ্ড এট দ্য বাৰ্ড, যেতিয়া কঠোৰভাৱে চৰাইটোলৈ দৃষ্টি নিক্ষেপ কৰিছিল, দ্য বাৰ্ড ফেল ডাউন ডেড, চৰাইটো তলত পৰি গৈছিল আৰু তাৰ মৃত্যু হৈছিল। কৌশিক ফেল্ট গ্ৰেট টু চি হিজ পাৱাৰ, নিজৰ শক্তি দেখা পাই তেওঁ নিজকে এজন ডাঙৰ বা গ্ৰেট বুলি অনুভৱ কৰিছিল। কুৱেশ্যন নম্বৰ 4, হোৱাই ৱাজ হি এংগ্ৰি উইথ দ্য লেডি, মহিলাগৰাকীৰ লগত তেওঁ কিয় খং উঠিছিল? মহিলাগৰাকীক তেওঁ কিয় খং কৰিছিল? উত্তৰ, হি ৱাজ এংগ্ৰি উইথ দ্য লেডি, মহিলাগৰাকীক খং কৰিছিল বিকজ, কাৰণ ৱেন হি ৱেণ্ট টু হাৰ হাউচ, যেতিয়া তাইৰ ঘৰলৈ গৈছিল, ফৰ ভিক্ষা মাগিবলৈ গৈছিল, শ্বি কেপ্ট হিম ৱেইটিং আউটছাইড, বাহিৰত কিছু সময় তেওঁক ৰখাই থোৱা হৈছিল, আৰু তাৰ বাবেই তেওঁৰ খং উঠিছিল। কুৱেশ্যন নম্বৰ 5, হোৱাট ডিড হি লাৰ্ণ ফ্ৰম হাৰ, তাইৰ পৰা তেওঁ কি শিকিছিল? এনচাৰ, হি লাৰ্ণড ফ্ৰম হাৰ, লাৰ্ণৰ পাষ্ট টেন্স হৈছে লাৰ্ণড, হি লাৰ্ণড ফ্ৰম হাৰ ডেট ছাৰ্ভিং হাজবেণ্ড ইজ মোৰ ইম্পৰ্টেণ্ট দেন ছাৰ্ভিং এ গেষ্ট, এগৰাকী গেষ্টক সৎকাৰ কৰাতকৈ বা অতিথিক সৎকাৰ কৰাতকৈ নিজৰ স্বামীক সৎকাৰ কৰাটো বেছি গুৰুত্বপূৰ্ণ বুলি তেওঁ এই কথাটোকে শিকিছিল। ৱেৰ ডিড চি আস্ক হিম টু গ', কুৱেশ্যন নম্বৰ 6, ৱেৰ ডিড চি আস্ক হিম টু গ', তেওঁক কলৈ যাবলৈ মহিলাগৰাকীয়ে কৈছিল? উত্তৰ, চি আস্কড হিম টু গ' টু এ মেন কল্ড ধৰ্ম ব্যাধ, তেওঁ মহিলাগৰাকীয়ে কৌশিকক এগৰাকী মানুহৰ ওচৰলৈ যাবলৈ কৈছিল, যাক ধৰ্ম ব্যাধ বুলি কোৱা হয়। ৱেৰ ডিড ধৰ্ম ব্যাধ লিভড, ধৰ্ম ব্যাধ ক'ত বাস কৰিছিল? উত্তৰ, ধৰ্ম ব্যাধ লিভড ইন এ ভিলেজ নিয়াৰ কাশী, কাশীৰ ওচৰৰ এখন গাঁৱত ধৰ্ম ব্যাধই বাস কৰিছিল তেওঁ। কুৱেশ্যন নম্বৰ 8, হোৱাট ৱাজ ধৰ্ম ব্যাধ, ধৰ্ম ব্যাধ কি আছিল? উত্তৰ, ধৰ্ম ব্যাধ ৱাজ এ বাটচাৰ, তেওঁ এগৰাকী কচাই আছিল বা মাংসৰ ব্যৱসায়ী আছিল। কুৱেশ্যন নম্বৰ 9, হোৱাট মেড কৌশিক ছাৰপ্ৰাইজ, কিহে কৌশিকক আচৰিত কৰি তুলিছিল? আমি উত্তৰত লিখিছোঁ, কৌশিক ৱাজ ছাৰপ্ৰাইজ ডেট ধৰ্ম ব্যাধ ৱাজ এ বাটচাৰ, ধৰ্ম ব্যাধ যে এগৰাকী বাটচাৰ আছিল বা মাংস ব্যৱসায়ী আছিল, এই কথাটোৱে তেওঁক বেছি আচৰিত কৰি তুলিছিল। কুৱেশ্যন নম্বৰ 10, হোৱাট ডু ইউ লাৰ্ণ ফ্ৰম দ্য ষ্টৰী, গল্পটোৰ পৰা তুমি কি শিকিলা? উত্তৰ, উই লাৰ্ণ ফ্ৰম দ্য ষ্টৰী ডেট ইট ইজ নট এ নেচেচাৰী ডেট উই কেন লাৰ্ণ এবাউট ধৰ্ম ফ্ৰম এ প্ৰিয়েষ্ট অনলি, অৰ্থাৎ আমি এগৰাকী পুৰোহিত নাইবা ঋষিমুনিৰ পৰাই যে ধৰ্ম কি বস্তু শিকিব লাগিব এইটো ইমান জৰুৰী নহয়। এন অৰ্ডিনাৰী মেন লাইক এ বাটচাৰ কেন অলছ' টিচ ধৰ্ম, এগৰাকী বাটচাৰ বা কচাইৰ পৰাও আমি কচায়েও কেতিয়াবা কি শিকাব পাৰে, ধৰ্ম কি বস্তু সেই কথাটো শিকাব পাৰে, এই কথাটোকে ইয়াত আমি লেচনটোৰ পৰা শিকিলোঁ। এতিয়া তাৰপিছত টাস্ক, ৱৰ্ক ইন গ্ৰুপছ অফ 4 or 5 এণ্ড এনচাৰ দ্য ফলোয়িং, তোমালোকৰ 4-5জন লগ হৈ একেলগে গ্ৰুপত তলত দিয়া প্ৰশ্নকেইটা আলোচনা কৰিব দিছে। আমি আলোচনাৰ উত্তৰ হিচাপে উত্তৰকেইটা লিখি দিছোঁ। 1, দ্য কেৰেক্টাৰ অফ কৌশিক, কৌশিকৰ যিটো চৰিত্ৰ সেই চৰিত্ৰৰ বিষয়ে আলোচনা কৰিবলৈ দিছে। আমি ইয়াত তাৰ ওপৰত কেইটামান বাক্য লিখি দিছোঁ। কৌশিক ৱাজ এ পাৱাৰফুল চেজ, কৌশিক এগৰাকী শক্তিশালী বা ক্ষমতাশালী মুনি বা ঋষি আছিলে। হি বিকেম প্ৰাউডি, তেওঁ গৌৰৱী আছিলে। হি হেড এ পেশ্যন টু গেট নলেজ, আৰু লগতে তেওঁৰ জ্ঞান আহৰণ কৰাৰ কাৰণে এটা সদিচ্ছাও আছিলে। হি ৱাজ হাৰ্ড ৱৰ্কিং, কঠোৰ পৰিশ্ৰমী আছিলে। হি লিভড এ চিম্পল লাইফ, তেওঁ এটা সাধাৰণ জীৱন যাপন কৰিছিলে। কুৱেশ্যন নম্বৰ 2, হোৱাট মেড কৌশিক হেপী ৱেন দ্য বাৰ্ড ড্ৰপ ডাউন ডেড, হোৱাট মেড কৌশিক হেপী ৱেন দ্য বাৰ্ডছ ড্ৰপ ডাউন ডেড, যেতিয়া চৰাইটোৱে বিষ্ঠা ত্যাগ কৰিছিল তাৰপিছত কৌশিকক কিহে আনন্দিত কৰি তুলিছিল? উত্তৰত আছে, ৱেন দ্য বাৰ্ড ড্ৰপ ডাউন ডেড কৌশিক ফেল্ট পাৱাৰফুল এণ্ড ছ' দিছ মেড হিম হেপী, অৰ্থাৎ ইয়াতে যেতিয়া চৰাইটোৱে বিষ্ঠা ত্যাগ কৰিছিল
আৰু 20টা ত্যাগ কৰাৰ পিছত সি কঠোৰভাৱে যেতিয়া চৰাইটোৰ প্ৰতি দৃষ্টি নিক্ষেপ কৰিছিল তেতিয়াই কি কৰিছিল তাই হেপী হৈছিল বা আনন্দিত হৈছিল was the lady right is making মহিলাগৰাকীয়ে ঠিক কৰিছিল নে was the lady right in making a সন্ন্যাসী wait এগৰাকী সন্ন্যাসীক ৰখাই থৈ ঠিক কৰিছিল নে give reason যুক্তি দিয়া answer I think the lady was right মই ভাবো মহিলাগৰাকী ঠিকেই কৈছিল because she was serving her husband কাৰণ তাই হাজবেণ্ডক সাৰ্ভ কৰি আছিল service to a husband was considered more important than serving his the guest অৰ্থাৎ গেষ্টক সাৰ্ভ কৰাটো তেওঁৰ কৈ নিজৰ স্বামীক সাৰ্ভ কৰাটো বা সেৱা কৰাটো বেছি গুৰুত্বপূৰ্ণ আছিল সেই কথাটো কৈছিল Question number 4 How did Kusiko behave towards the lady Was it correct give reason How did Kusiko behave toward the lady মহিলাগৰাকীক কৌশিকই কেনে ব্যৱহাৰ কৰিছিল Was it correct সেইটো ঠিক আছিল নে give reason যুক্তি দিয়া Kusiko behaved very rudely towards the lady মহিলাগৰাকী কৰ্কশ ব্যৱহাৰ কৰিছিল rudely I think it was not correct as he was a sage ঋষি মুনি হিচাপে তেওঁৰ বাবে এইটো শুদ্ধ নাছিল বুলি মই ভাবো because কাৰণ sages were very wise person সাধাৰণতে জ্ঞানী ব্যক্তি হয় and they imported knowledge for the good of the society আৰু তেওঁলোকে সমাজৰ ভালৰ কাৰণে কি কৰে সমাজৰ ভালৰ কাৰণে এয়া তেওঁলোকে কৰে ইয়াৰ পিছত আমি 5 নম্বৰ প্ৰশ্নটো লৈছো 5 নম্বৰ প্ৰশ্নটোত আছে যে how did the lady behave towards কৌশিকক মহিলাগৰাকীয়ে কি ধৰণৰ ব্যৱহাৰ কৰিছিল how did the lady behave towards Kusiko The lady behaved very politely towards Kusiko but she was enough bold তাই যথেষ্ট সাহসী আছিল যদিও খুব politely বা নম্ৰভাৱে তেওঁ কৌশিকক ব্যৱহাৰ কৰিছিল তাৰপিছত 6 নম্বৰটো আছে Kusiko suffered 2 shocks কৌশিকই দুটা আচৰিত হৈছিল What are they সেই দুটা কি আছিল আৰু what did he learn on those occasion এই ক্ষেত্ৰত তেওঁ what did he learn কি শিকিছিল First Kusiko was shocked when the lady mentioned about the incident of the dead bird প্ৰথম অৱস্থাত মৃত চৰাইটোৰ কথা যেতিয়া মহিলাগৰাকী উল্লেখ কৰিছিল এই কথাখিনি যেতিয়া গম পাই তেওঁ আচৰিত হৈছিল Secondly দ্বিতীয়বাৰ when ধৰ্মব্যাধ asked him if the lady sent him there যেতিয়া ধৰ্মব্যাধই সুধিছিল যে মহিলাগৰাকী আপোনাক ইয়ালৈ পঠাইছে নেকি এই দুটা কথাই তেওঁ কি কৰিছিল অতি আচৰিত কৰি তুলিছিল he learned that আৰু তাৰ পৰা তেওঁ শিকিছিল বা বুজি পাইছিল the lady was great মহিলাগৰাকী একৰাকী great আছিল মহান আছিল at the end আৰু শেষত he learned that he বুজি উঠিছিল যে even a butcher can teach a সন্ন্যাসী about ধৰ্ম আনকি এগৰাকী বাচ্চাৰ বা কোসাইও সন্ন্যাসী এগৰাকীক ধৰ্মৰ বিষয়ে জ্ঞান দিব পাৰে Question number 7 Do you like the story give reason তুমি গল্পটো ভাল পাইছানে যুক্তি দিয়া উত্তৰ yes I like this story very much মই গল্পটো খুবেই ভাল পাইছো It tells us that once India was a treasure house of knowledge এসময়ত ভাৰতবৰ্ষ জ্ঞানৰ ভঁৰাল আছিল In those days সেই সময়ত people were very wise মানুহবোৰ অতি জ্ঞানী আছিল and they knew ধৰ্ম তেওঁলোকে ধৰ্মৰ বিষয়ে জানিছিল Even a lady could teach a sage আনকি এগৰাকী সন্ন্যাসীক এগৰাকী মহিলাই জ্ঞান দিব পাৰিছিল বা এগৰাকী কসাই সন্ন্যাসী এগৰাকী জ্ঞান দিব পাৰিছিল তো এইখিনি আছিলে এই গল্পটোৰ যি প্ৰশ্নৰ উত্তৰ সেই প্ৰশ্নৰ উত্তৰসমূহ তো আজিলৈকে আমি ইমানতে সামৰিছো আৰু আমাৰ পৰৱৰ্তী যে এই ভিডিঅ' আছে পৰৱৰ্তী ভিডিঅ'ত তোমালোকক লগ পাম আজিলৈ নমস্কাৰ